বন্ধুসকল, NRC সম্পৰ্কীয় এক গুৰুত্বপূৰ্ণ গোচৰ চলি আছে মাননীয় উচ্চতম ন্যায়ালয়ত। যোৱা 28 আগষ্ট তাৰিখে মাননীয় উচ্চতম ন্যায়ালয়ত এই গোচৰ সম্পৰ্কত এটা গুৰুত্বপূৰ্ণ ৰায় ঘোষণা কৰাৰ কথা আছিল যদিও মাননীয় উচ্চতম ন্যায়ালয়ে চূড়ান্ত সিদ্ধান্ত ঘোষণা কৰাৰ তাৰিখ পৰৱৰ্তী তাৰিখ ধাৰ্য কৰিছে, অহা 5 ছেপ্টেম্বৰ। তাৰ লগে লগে SOP সম্পৰ্কীয় যি গুৰুত্বপূৰ্ণ শুনানি গ্ৰহণ কৰাৰ কথা আছিল, গুৰুত্বপূৰ্ণ বিতংকৈ আলোচনা কৰাৰ কথা আছিল 28 আগষ্ট তাৰিখে, বিতংকৈ আলোচনা কৰাৰ সলনি মাননীয় উচ্চতম ন্যায়ালয়ে কিছু গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি কৰিছে। নিৰ্দেশনা অনুসৰি প্ৰতিটো NSKত 10% মানুহৰ নাম ৰিভেৰিফিকেশ্যন কৰা হ'ব, অৰ্থাৎ প্ৰতিটো NSKৰ 10% মানুহৰ নাম পুনৰীক্ষণ কৰা হ'ব, তেওঁলোকে শুদ্ধভাৱে তেওঁলোকৰ নাম অন্তৰ্ভুক্ত কৰা হৈছে নে নাই। তাৰ বাবে ওচৰৰ অৰ্থাৎ কাষৰীয়া জিলাৰ পৰা NRCৰ অফিচাৰ আনি প্ৰতিটো NSKত 10% মানুহৰ নাম পুনৰীক্ষণ কৰাৰ বাবে নিৰ্দেশনা মাননীয় উচ্চতম ন্যায়ালয়ে দিছে। এতিয়া তাৰ লগে লগে যিসকল মানুহৰ নাম NRCত অন্তৰ্ভুক্ত হোৱা নাই ভুল লিগেচি ডেটা দিয়াৰ বাবে, ভুল লিগেচি ডেটা দিয়া ব্যক্তিসকলে পুনৰাই নতুন লিগেচি জমা কৰিব পাৰিব নে নাই, আৰু তাৰ লগে লগে যদি নতুন লিগেচি দিয়ে ট্ৰি ফৰ্ম অৰ্থাৎ বংশবৃক্ষ নতুনকৈ দিব লাগিব নে কি কৰিব লাগিব, এই যাৱতীয় কথা সম্পৰ্কে সিদ্ধান্ত দিবলৈ, যাৱতীয় কথা সম্পৰ্কে জনাবলৈ প্ৰতীক হাজেলা দেৱক মাননীয় উচ্চতম ন্যায়ালয়ে নিৰ্দেশ দিছে। অহা 4 ছেপ্টেম্বৰৰ ভিতৰত মাননীয় প্ৰতীক হাজেলা দেৱে মাননীয় উচ্চতম ন্যায়ালয়ত এই সম্পৰ্কে জনাব লাগিব। এতিয়া আমি সেয়েহে অপেক্ষা কৰিব লাগিব যে অহা 5 ছেপ্টেম্বৰত SOP আৰু মডেলিটি সম্পৰ্কে কি ৰায় দিয়ে, অৰ্থাৎ মাননীয় উচ্চতম ন্যায়ালয়ে কি সিদ্ধান্ত ঘোষণা কৰে, তাৰ ওপৰতে আমাৰ পৰৱৰ্তী NRCৰ পৰৱৰ্তী কাৰ্যসূচী নিৰ্ভৰ কৰিব। যে লগতে আৰু এটা গুৰুত্বপূৰ্ণ ঘোষণা যে যদিও 30 আগষ্ট তাৰিখৰ পৰা দাবী আপত্তি সংশোধনীৰ প্ৰপত্ৰ দাখিল কৰাৰ দিন ধাৰ্য কৰা আছিল, কিন্তু যিহেতু SOP সম্পৰ্কীয় চূড়ান্ত সিদ্ধান্ত মাননীয় উচ্চতম ন্যায়ালয়ে অহা 5 আগষ্টত ঘোষণা কৰিব, সেয়েহে দাবী আপত্তি দাখিল কৰাৰ তাৰিখো নিশ্চিতভাৱেই পৰিৱৰ্তন হ'ব।